relax slowly. এতিয়া আমি neck rotation কৰিম গ্ৰীৱাশক্তি বিকাশক বুলি কয় yoga hastat উশাহ লম অলপ মাথাটো পিছুৱাই দিম চাইলক এবাৰ উশাহ হেৰিম এতিয়া clockwise breathe in কৰি up কৰিম breathe out down তেনেকৈ clockwise 3 time কৰক anti clockwise 3 time যিসকলৰ neck pain আছে spondylitis আছে তেওঁলোকে এটো কৰিবই লাগে এতিয়া আমি আমাৰ spinal cordৰ কাৰণে কৰিম হাতকিটা এনেকৈ লওক আঁঠুৰ ওপৰত আমাৰ স্পাইনডাল ঠিক হৈ থাকিলে আমি ঠিক হৈ থাকিম হয়নে সিধা হৈ থাকিব পাৰিম যদি আমাৰ স্পাইনডাল বেয়া হৈ যায় তেতিয়া আমি সিধা হৈ থাকিব নোৱাৰিম হয় স্লিপ ডিস্ক হ'ব নহয় ব্যাক পেইন হ'ব ঠিক আছে চাব এবাৰ মই কৰি দেখাইছো উশাহ লৈ উশাহ এৰি এনেকৈ তিনিবাৰ মান কৰক উশাহ লৈ উশাহ এৰি উশাহ লওক উশাহ এৰক এতিয়া আমি সাইড ষ্ট্ৰেচ কৰিম সকলোৱে নিজৰ বাওঁ হাতটো একদম কঁকালৰ কাষত থওক হাত ওপৰলৈ দিম উশাহ এৰি এৰি আমি সাইডলৈ হালি যাম যিমান পাৰে টানি দিয়ক চাওক আমাৰ সাইডটো টান খাইছে হয়নে যিসকলৰ সাইডত বহুত ফেটছ আছে তেওঁলোকে এটো কৰিবই লাগে উশাহ লও আকৌ এবাৰ উশাহ এৰক আমি প্ৰথমে কৰিছিলো দুইটা হাত সিধা হৈ আছিল